আৰু এতিয়া ৰাতিপুৱা বাজিছে 6:45 আৰু 6:45ত মই বাছ ষ্টেণ্ডৰ বুলি মানে আমাৰ তিনিআলিলৈ ওলাই আহিছোঁ আৰু মই ক'ত যাম আপোনালোকে গম পাইছে চাগে থাম্বেলটো চাই আৰু টাইটেলটো চাই মই যাম এতিয়া মাজুলী আৰু মাজুলী মাহীহঁতৰ ঘৰত যাম কি কাৰণে যাম কিন্তু কৈ নিদিওঁ আজিতো বিহু ন ৰঙালী বিহু সকলোকে শুভেচ্ছা জনাইছোঁ আজি যিহেতু নেকি এতিয়া মই অকলে আহিছোঁ এতিয়া আৰু ভণ্টি যোৱা কথা আছিলে কিন্তু ভণ্টি যোৱাটো নহ'ল গতিকে মই অকলে ওলাই আহিছোঁ আৰু এইফালে বাছ আছে আৰু পোনপ্ৰথমে দেৱ দিচাং ব্লগ ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ আৰু যিসকলে দেৱ দিচাং ব্লগ ইউটিউব চেনেল এতিয়ালৈ ছাবস্ক্ৰাইব কৰি থোৱা নাই ছাবস্ক্ৰাইব কৰি লওক ছাবস্ক্ৰাইব কৰি অল কৰি দিয়ক আৰু নতুন নতুন আপডেট মানে ভিডিঅ'বোৰ আপোনালোকে লগালগ পাই যাব তেতিয়া আৰু এতিয়া গৈ আছোঁ এনেকৈ খোজকাঢ়ি কৰি বিন্দাছ পামগৈ আৰু ওচৰতে আৰু আহি আহি এতিয়া আমাৰ তিনিআলি পালোহি এইফালে বাছ এখন ৰৈ আছে এইখন যাব পূৰা তিনিচুকীয়া এইখনতে যাব লাগিব এতিয়া আৰু এতিয়া গাড়ীত উঠিলোঁ আৰু উঠিলে গাড়ী চাড়ী ষ্টাৰ্ট দিলে এতিয়া যাব লৈছে আৰু এতিয়া বহি লৈছোঁ পূৰা আগত বহি লৈছোঁ পূৰা বিন্দাছ আৰু মানুহ চানুহ নাই এতিয়ালৈকে অকল ভাইটি এটা বহিছে আৰু যিহেতু নেকি বিহুৰ বতৰ ন বিহুৰ বতৰত ক'তনো মানুহ হ'ব তথাপিও আৰু মই হৈছোঁ আৰু ক'ত ক'ত মানুহ পাই উঠাই গৈ থাকিব দাদাহঁতে আৰু এতিয়া উঠি লৈছোঁ আৰু এতিয়া আহি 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 চুকাফা পালোহি এয়া চুকাফা আৰু কিন্তু এইফালে মাজুলী যাবলৈ গাড়ী এখনো দেখা নাই কি হ'ব নাজানো আৰু দেই তাতে আজি বিহু কি হ'ব হ'ব আৰু এতিয়া বাছ উঠিলোঁ আৰু কিন্তু ছিট টিন নাই একদম থিয় হৈ যাব লাগিব ধেমাজিলৈকে এইফালে গোটেই ফুল মানুহ চাওক উপায় নাই আৰু এতিয়া যিহেতু নেকি ছিট নাপালোঁ আৰু ইয়াত বেগ চেগ থোৱা হৈছে আৰু ইয়াতে বহি লৈছে এনেকৈ এইফালে ছিট সকলোৱে বহি আছে মই এনেকৈ বহি লৈছোঁ এতিয়া উপায় নাই আৰু আৰু এতিয়া আমি আহি ধেমাজিৰ পৰা টাউন পালোহি এইফালে টাউন আৰু এতিয়া যেদিন অলপ পূৰা ভোক লাগিছে ৰাতিপুৱা একো নোখোৱাকৈ খাই মানে নোখোৱাকৈ গুচি আহিলোঁ আৰু চাহ খালোঁ আৰু চাহ খাই ডাইৰেক্ট গুচি অহা হ'ল গতিকে কিবা এটা খাই লওঁ বহুতখিনি ভোক লাগিছে আৰু এয়া ধেমাজি টাউন আৰু খাই বৈ যাব লাগিব আৰু এতিয়া কিবা এটা খাই লওঁ বুলি বহি ল'লোঁ হোটেলত যিহেতু আৰু মোবাইলত বেছি চাৰ্জ নাই ৰাতি চাৰ্জ দিয়া নহ'ল গতিকে পাৱাৰ বেংকটো আনিছিলোঁ পাৱাৰ বেংকটো চাৰ্জ লগাই ল'ব লাগিব পাৱাৰ বেংকটো বেছি চাৰ্জ নাই গতিকে 30% আছে নেকি আৰু এয়া পাৱাৰ বেংকটো লগাই লওঁ আৰু এয়া পুৰি দিছেহি আৰু কিবাকিবি দিব চাগে আৰু পাৱাৰ বেংকটো এতিয়া লগাই লওঁ আৰু আৰু এয়া পুৰি আৰু এয়া মটৰ ঘুগুনি আলু কিবাকিবি আৰু এতিয়া খাই দিওঁ আৰু এতিয়া পূৰা ৰুটি চুটি খাই পূৰা ক্লিয়াৰ আৰু আজি বাছ চাছ নাই ক'ৰবাত ক'ৰবাত কাঠচিত এখন এখন পাইছোঁ যিহেতু নেকি আজি বিহু দিন ন সেই গতিকে নাপাম আৰু এইফালে মেজিক চেজিক আছে বুলি কৈছে মেজিকতে ঢুকুৱাখানালৈকে যাব লাগিব আৰু তামোল এখন খাই লৈছোঁ দেই তামোলটো ভাত খাই উঠি খাওঁ মানে বা ৰুটি চুটি চাহ এটা খাই উঠিও তামোলটো অলপ খোৱা হয় আৰু আৰু এনেকৈ এতিয়া মেজিকত উঠি ল'লোঁ আৰু মেজিকত উঠি এতিয়া ঢুকুৱাখানালৈ বুলি গৈ আছোঁ যিহেতু নেকি আজি বাছ চাছ নাই গাড়ী কম চলিছে
আৰু আহি এতিয়া পালোহি ঢকুৱাখানা, আৰু ঢকুৱাখানা মেইন টাউন। আৰু এতিয়া ইয়াৰ পৰা যাব লাগিব মাজুলী। আৰু যিহেতু নেকি জেলেপি অলপ লৈ যাওঁ, বৌয়ে কৈছিলে মানে জেলেপি খাই ভাল পাওঁ, গতিকে অলপ লৈ আহিবি বুলি ক'লে, আৰু নক'লেও নিলোহেঁতেন কিবা এটা, গতিকে এতিয়া জেলেপি চাওঁ কেনি আছে, তাৰপিছত জেলেপি অলপ লৈ লওঁ তাৰপিছত। আৰু এতিয়া জেলেপি দোকান বিচাৰি বিচাৰি পালোহি, যিহেতু মানে বিহু বতৰ চব দোকানবোৰ বন্ধ, এইফালে আধা কেজি জেলেপি লৈ লৈছোঁ, এইফালে দি আছে এতিয়া, এয়া জুখি আছে এতিয়া। আৰু জেলেপি আমাৰ আধা কেজি লৈ লোৱা হৈ গ'ল, আৰু এটা টেষ্ট কৰি লওঁ, ফেৰি দিছোঁ ন, ধন্যবাদ, এইটো অফাৰ, মজা লাগিছে খাই দেই, আমাৰ জেলেপি তেনেকুৱাই লাগে, গৰম গৰম জেলেপি টেষ্টি, জন হৈ তন হৈ দেখাই যায়, পইছে পইছে। আৰু পুৰা লৈ হৈ গ'ল, আৰু ভাবিছোঁ ঢকুৱাখানাত অলপ জিন্স পেণ্ট এটা লৈ লওঁ বুলি ভাবিছোঁ, তাকে পেণ্ট এটা চাই চাওঁ কোনফালে আছে ভাল পেণ্ট, এইফালেও আছে বাৰু, য'ত মানে বেছি ধুনীয়া দেখোঁ আৰু অলপ ভাল লগা এটা পেণ্ট ল'ম বুলি ভাবিছোঁ। এতিয়া এইফালে জিন্স চাই আছোঁ, কেনেকুৱা কেনেকুৱা আছে দাদা জিন্স, জিন্স চব ভাল, চব ভাল ভাল আছে ন, টম মডেলত লাগে দেই, এফালে আছে তাকে চাই লওঁ। আৰু সেইখনত বৰ ভাল কাপোৰ নেদেখিলোঁ, গতিকে আৰু বেলেগ এখনলৈ আহিছোঁ, যিহেতু নেকি অলপ কাপোৰটো ভাল লাগেতো। আৰু ফাইনেলি এতিয়া পেণ্টটো লৈ লোৱা হৈ গ'ল, তাত পচন্দ হ'লে, আৰু ইয়াত পচন্দ হৈ গ'ল, এইফালে ককাইটো বৰ ধুনীয়া ধুনীয়া পেণ্ট ৰাখিছে কিন্তু দেই, ককাইটো মানুহ ধুনীয়া, কাপোৰ ধুনীয়া ধুনীয়া ৰাখিছে কিন্তু, সেইটো পূৰা শ্বাৰ্ট এটা লৈ ল'লোঁ, অঁ শ্বাৰ্ট এনে পেণ্ট বহুত ধুনীয়া পেণ্টো, একদম কিবা এটা শ্ব' পৰিব এইটো, এইটো লৈছে এনেকৈ কোৱা দাম 1650 আছিলে ন, কিন্তু কিবা এটা ডিছকাউণ্ট দি দিছে মোক বুলি, নে কি কোৱা, গতিকে দামটো কৈ নিদিওঁ, গতিকে দামটো কৰিলে বেলেগে আৰু অলপ সস্তাত বিচাৰিব পাৰিতো, নাই নে কি কোৱা, অঁ গতিকে দামটো কৈ নিওঁ, কিন্তু 1000ৰ ওপৰত বুলিয়ে ক'ব পাৰি আৰু, গতিকে আৰু এইটো লৈ লৈছোঁ, বহুত এটা মানে মোৰ পচন্দ লগা পেণ্ট, একদম পূৰা মজাৰ পেণ্ট দেই, ছাল এটা পৰিব কিন্তু কিছু, নে কি কোৱা বাৰু। আৰু এতিয়া পইচা চইচা পে' কৰি লওঁ, দি লওঁ মানে, তাৰপিছত গাড়ী উঠিব লাগিবতো, যিহেতু বেছি দেৰি কৰিলে নহ'ব, বহুত দূৰ বাট যাব লাগে, বেগত ভৰাই লওঁ, কাৰণ যিহেতু নেকি অকল এক্সট্ৰাকেটো উলিয়াই ল'ব নোৱাৰিতো। আৰু এতিয়া কাপোৰ কানি ল'লোঁ, জেলেপি চেলেপি চব লৈ হৈ গ'ল, আৰু এতিয়া মাজুলী গাড়ীত উঠিলোঁ পূৰা বিন্দাচ, আৰু মোৰ লগত ভাইটি এজন লগ পালোঁ, মোৰ ভিডিঅ' চাই ভাল পাই কিনে লগালগ চেলফি এটা লৈছে, ধন্যবাদ ভাইটি দেই, তোমাৰ ঘৰ ক'ত বুলি কৈছিলা, সেইটো ক'ত আছে এতিয়া, নহয় নহয় সেই সেই ঠাইডোখৰ ক'ত আছে, সেই ঠাইডোখৰ ক'ত আছে, মাজুলীৰে হয়নে, অঁ মাজুলীৰে হয়, এতিয়া ক'ৰপৰা আহি আছা তুমি, মই অঁ তাত গোগামুখত আছিলে এতিয়া, অঁ গোগামুখৰ পৰা এতিয়া মাজুলী ঘৰলৈ আহি আছে, আচ্ছা ভাইটি এজনক লগ পালোঁ, বহুত ভাল লাগিলে, আৰু এয়াই চাগে আমাৰ অনুষ্ঠানে ন, গতিকে এনেকৈ চেলফি ল'লেও ভাল লাগে দেচোন বাৰু, আৰু বাৰু আমি সেনেকুৱা ব্যক্তি হ'ব হোৱাগৈ নাই, বা সেনেকুৱা মানুহ হোৱাগৈ নাই, তথাপিও মৰমতে নাগে ভাইটি, অঁ আৰু এনেকৈ আহি আছোঁ, আৰু এতিয়া বাজিছে পূৰা 2 বাজিলেগৈ, আমি আৰু অকণমান আগতে পাবলগীয়া, কিন্তু গাড়ী পাবলগীয়া, কিন্তু ইয়াত গাড়ীখন ৰখা মেলা ইফালে ইফালে অহা যোৱা কৰি থাকোঁতে টাইমটো গুচি গৈছে আধা আধি, গতিকে এতিয়া 2 বাজি গ'ল, যাওঁ বুলি ল'লে গাড়ীখন ৰৈ থাকিলে ৰৈ থাকিলে, এতিয়া আকৌ পূৰা আধা ঘণ্টা ওপৰত হৈ গ'ল, গতিকে নামি ল'লোঁ, নামি কিনে আন্না এটা ল'লোঁ চিপৰ পকেট, আৰু এইফালে পানী বটল এটা খাই আছোঁ আৰু, এতিয়া যাব হ'ল আৰু, তাৰপৰা খাই বৈ আৰু যাম আৰু, ৰখাই ৰখাই মানে ৰখি ৰখি আমনি লাগি গৈছে পূৰা ঢকুৱাখানাতে। আৰু এতিয়া আহি আহি পালোহি গাড়ীৰ পৰা নামিলোঁ, এতিয়া মাছদেউৰী গাঁও মানে মাজুলী মাছদেউৰী দেউৰী গাঁৱত পালোহি, আৰু এতিয়া মাহীহঁতৰ ঘৰটো ইয়াৰ অকণমান আগতে, আৰু তিনিআলিত নামিলোঁ, আৰু অকণমান গৈ পাম আৰু, দেখাম মাহীহঁতৰ ঘৰত কোন কোন আছে কি কথা, আগতে আমাৰ আগতেও আহোঁতে মই ব্লগ এটা বনাইছিলোঁ, আৰু সেইটো মাহীহঁতৰ ঘৰটো, ঘৰটো বনাই থকা হৈছে, একদম বৰ ডেঞ্জাৰ কৰি থৈ দিছে দেই, এইফালে সোমাই গৈ থাকিব লাগে, গৈ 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 সেইটো ঘৰটো মানে বনাই থকা হৈছেতো, এইটো এইটো ঘৰটো বহুত পৰ হ'ল, মাহীহঁতৰ ঘৰত পালোঁ, এয়া হৈছে ভণ্টি, ভণ্টি খং উঠিছে নি, আৰু মানে আমি ভাত পানী খাই পূৰা ক্লিয়াৰ হৈ গ'ল, আৰু এইফালে মাহী আছিলে আৰু দাদা আছিলে আমাৰ, এইটো কি হাতী দাদাটো মানে হাতী খোৱা দিবঙীয়া দাদাটো, আৰু বৌ আছে, বৌ কিন্তু আগতে বহুতখিনি শকত হৈছিলে, এতিয়া কেটেঙি মেটেঙি এনেকুৱা হৈ থাকিলে, তাৰপিছত দেখাম বাৰু সেই আকৌ, এইফালে আমাৰ বৌ আছে, সেয়া ঐ কাক কৈছে বান্দৰ খোৱা টেঙা আপুনি, এইফালে ভণ্টি এজনী আছে, এইফালে বৌ আছে, সেইফালে সেইটো হাতী খোৱা দিবঙীয়া পোৱালিটো হাতীটো, দীপ দিচাং ব্লগ ইউটিউব সকলোৱে ছাবস্ক্ৰাইব কৰি দিব নাই, হয় নাই কৰিব লাগিব নাই, আৰু আজিৰ ভিডিঅ'টো ইমানতে,
হামৰি ম যেহেতু নেকি আৰু কাইলৈ ধামাকা ভিডিও আহি আছে গতিকে অন্য ভিডিও সকলোকে লগ পাম হয়নে পাম নাই পাম পাম বাই বাই আজি কৰে বাই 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 ভালকৈ চেহেৰাটো চাই লওঁ বাই বাই।